ৰন্ধা বঢ়া আৰু বহুত আজৰি সময় পাওঁ, সেইখিনি লাভ হৈছে। ল'ৰা ছোৱালীক পঢ়াব পাৰোঁ, সেইখিনি লাভ হৈছে। আগতে তেনেকুৱা হোৱা সময় পোৱা নাই, বহুত অসুবিধা আছিল। যেনে ল'ৰা ছোৱালীক টাইমত ৰন্ধা বঢ়া কৰিব পৰা নাই, বহুত সময় লাগিছিল। এতিয়া আৰু সেইটো নহয়, নিজে অলপ টাইম পাওঁ আৰু বহুত কাম ছেভ হয়। ল'ৰা ছোৱালীকো পঢ়া শুনাৰ টাইম হয়, বহুত আৰু পৰিৱৰ্তন হৈছে। এই মাননীয় প্ৰধানমন্ত্ৰীক বহুত বহুত ধন্যবাদ জনাওঁ।